प्रथम प्रश्न भारत रंगा विप्लव बुलिले किहक बुझाए खुद उत्तर हल भारत रंगा विप्लव कृषि संस्कार आसिल जार फल विलही और माहर उत्पादन बृद्धि पासी यार नेतृत्व दी भारत रंगा विप्लवर पितृ विशाल तिवारिये परवर्ती प्रश्न भारत हालदिया विप्लव बुलिले किहक बुझाए শুদ্ধ উত্তরটো হল স্বাবলম্বিতা লাভৰ বাবে খাব পৰা তেল বিশেষকৈ সৰিয়হ আৰু তিলৰ তেলৰ বৃদ্ধিৰ বাবে 1986-1987 চনত আৰম্ভ কৰা বিপ্লৱক হালধীয়া বিপ্লৱ বুলি জনা যায় ছেম পিটাৰ্ডা ভাৰতৰ হালধীয়া বিপ্লৱৰ পিতৃ হিচাপে পৰিচিত পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ কৃষ্ণাংগ বিপ্লৱ বুলিলে কিহক বুজায় শুদ্ধ উত্তৰটো হল কৃষ্ণাংগ বিপ্লৱ বা কলা বিপ্লৱ খাৰুৱা তেল উৎপাদনৰ সৈতে জড়িত ভাৰত চৰকাৰে গেছলিনৰ সৈতে ইথিলন মিহলাই বায়'ডিজেল সৃষ্টি কৰি পেট্ৰলিয়াম উৎপাদনৰ বৃদ্ধি কৰাই আছিল এই বিপ্লৱৰ উদ্দেশ্য ইয়াৰ ফলত ভাৰতত পেট্ৰলিয়ামৰ উৎপাদন যথেষ্ট বৃদ্ধি পায় যাক কলা বিপ্লৱ বুলি অভিহিত কৰা হয় শেষ প্ৰশ্ন ভাৰতত নীলা বিপ্লৱ বুলিলে কিহক বুজায় হল নীলা বিপ্লব হৈছে জলজ কৃষিৰ উৎপাদনশীল বৃদ্ধি পদ্ধতিৰে সৈতে জড়িত বিপ্লৱ জলজ জীৱ জন্তুৰ যেনে মাছ চিংৰা কেঁকোৰা আদি সকলো ধৰণৰ খেতি কৰাকে জলজ কৃষি বুলি কোৱা হয় অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ